এটা হিন্দু এটা এটা জাতিৰ হেৰি নহয় এটা ধৰ্মৰ পৰিচয় হ'ব পাৰে কিন্তু জাতিৰ পৰিচয় হ'ব নোৱাৰে আৰু আমাৰ নাগৰিকত্ব হেতু নহয় এতিয়া কিন্তু কাইনৰ যোগেদি পিছ দুৱাৰেদি তেনেকুৱা এটা ধাৰণা আনিবলৈ চেষ্টা কৰা হৈছে যিবোৰ শৰণাৰ্থী তাৰপিছত হিন্দুৰ কথা নাই তেওঁলোকে 2014 চনলৈকে তেওঁলোকে নাগৰিকত্ব পাব আৰু বাকীবিলাকৰ কথা নাই গতিকে এইটোৱে আমাৰ যিটো নাগৰিকত্ব ধাৰণা বুনিয়াদী ধাৰণা তাতে এটা আঘাত কৰে তাত কিন্তু ধৰ্ম কোৱা নাই যে কোনো হিন্দু ধৰ্ম ধৰ্মাৱলম্বী দেখে তেওঁলোকে একমাত্ৰ হেৰি বা তেওঁলোকে অগ্ৰাধিকাৰ পাব নাই হিন্দু মুছলাম মুছলিম খ্ৰীষ্টান নাগৰিক হিচাপে সকলোৰে ক্ষমতা আছে এই কথাটো তেতিয়া নিৰ্ধাৰিত হৈছিল আৰু গতিকে দেখা যায় যে ধৰ্মটো আমাৰ আৰু পৃথিৱীৰ সকলো বহু গণতান্ত্ৰিক দেশ আছে ক'তো এইটো নাই ইজৰাইল মাত্ৰ এটা ব্যতিক্ৰম আৰু তাৰ ফলাফল সকলোৱে দিছে নানা ধৰণৰ অন্তহীন যুদ্ধ বিগ্ৰহ নিৰ্যাতন ভাৰততো ইজৰাইলৰ নিচিনা এখন যদি মানে ৰাষ্ট্ৰ পাকিস্তান যেনেকৈ পাকিস্তানত মুছলিমেই হেৰি পাকিস্তান ইজৰাইল আমাৰ ভাৰতীয় মানুহে ভাৰতে সেইটো অনুসৰণ কৰে একেবাৰে উচিত নহয় আমি পাকিস্তানৰ বিৰোধিতা কৰিম পাকিস্তানতকৈ উগ্ৰ হিন্দু হৈ পেলাই এইটো এটা আজগুবি কথা এতিয়া হিন্দু এটা এটা জাতিৰ হেৰি নহয় এইটো ধৰ্মৰ পৰিচয় হ'ব পাৰে কিন্তু জাতিৰ পৰিচয় হ'ব নোৱাৰে আৰু আমাৰ নাগৰিকত্ব সেইটো নহয় এতিয়া কিন্তু কাইনৰ যোগেদি পিছ দুৱাৰেদি তেনেকুৱা এটা ধাৰণা আনিবলৈ চেষ্টা কৰা হৈছে যিবোৰ শৰণাৰ্থী তাৰপিছত হিন্দুৰ কথা নাই তেওঁলোকে 2014 চনলৈকে তেওঁলোকে নাগৰিকত্ব পাব আৰু বাকীবিলাকৰ কথা নাই গতিকে এইটোৱে আমাৰ যিটো নাগৰিকত্ব ধাৰণা বুনিয়াদী ধাৰণা তাতে এটা আঘাত কৰে তাত কিন্তু ধৰ্ম কোৱা নাই যে কোনো হিন্দু ধৰ্ম ধৰ্মাৱলম্বী দেখে তেওঁলোকে একমাত্ৰ হেৰি বা তেওঁলোকে অগ্ৰাধিকাৰ পাব নাই হিন্দু মুছলাম মুছলিম খ্ৰীষ্টান নাগৰিক হিচাপে সকলোৰে ক্ষমতা আছে এই কথাটো তেতিয়া নিৰ্ধাৰিত হৈছিল আৰু গতিকে দেখা যায় যে ধৰ্মটো আমাৰ আৰু পৃথিৱীৰ সকলো বহু গণতান্ত্ৰিক দেশ আছে ক'তো এইটো নাই ইজৰাইল মাত্ৰ এটা ব্যতিক্ৰম আৰু তাৰ ফলাফল সকলোৱে দিছে নানা ধৰণৰ অন্তহীন যুদ্ধ বিগ্ৰহ নিৰ্যাতন ভাৰততো ইজৰাইলৰ নিচিনা এখন যদি মানে ৰাষ্ট্ৰ পাকিস্তান যেনেকৈ পাকিস্তানত মুছলিমেই হেৰি পাকিস্তান ইজৰাইল আমাৰ ভাৰতীয় মানুহে ভাৰতে সেইটো অনুসৰণ কৰে একেবাৰে উচিত নহয় আমি পাকিস্তানৰ বিৰোধিতা কৰিম পাকিস্তানতকৈ উগ্ৰ হিন্দু হৈ পেলাই এইটো এটা আজগুবি কথা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ